লাইফত কেতিয়াও এক্সপেক্টেশ্যন নাৰাখিবা, মানে কোনোবা এজন অৱতাৰী পুৰুষ আহিব বা মহিলা আহিব, তোমাৰ জীৱনটো একদম চেঞ্জ কৰি দিব, তোমাৰ এটা আলাদিনৰ হাতত চাকি থাকিব, তুমি চাকিটো মোহাৰি দিবা, ঘঁহি দিবা, তাৰপিছত জিন এটা ওলাই আহিব আৰু সুধিব, বলো কিয় হুকুম হে মেৰে আকা। কোনোবাই যদি সহায় কৰিলে ইটছ অ'কে, নকৰিলে ইটছ অ'কে, জীৱনটো একো নাই হৈ যায়। এজন ৰাছিয়াত এগৰাকী লোক আছিল, দৰিদ্ৰ লোক, তুলনামূলকভাৱে এজন লোক ক'ত আছিল, ৰাছিয়াত আছিল, ৰাছিয়ান লোক, এইটো কিবা এটা ভ্লাডিমিৰ এনেকুৱা ৰাছিয়ান শব্দবিলাক এনেকুৱা ন, এনেকুৱা টাইপ কিবা এটা নাম আছিল, তুলনামূলকভাৱে দুখীয়া, ধুনীয়া দুখীয়া। ৰাছিয়াত এবাৰ প্ৰকাণ্ড জাৰ পৰিল, ঠাণ্ডা পৰিল, ৰাছিয়াৰ বহু মানে ৰাজ্য বৰফ পৰে, সাংঘাতিক মাইনাছলৈ গুচি যায়। মানুহগৰাকীয়ে কম্বল আৰু কেইটামান গৰম কাপোৰ লৈ ৰাজপথৰ কাষতেই তেওঁ তাত আশ্ৰয় গ্ৰহণ কৰি আছিল। বহুদিন এনেকৈ পাৰ কৰিলে, ঠাণ্ডা কমাৰ নাম নলয়, শীতেই শীত, প্ৰচণ্ড শীত। এদিন এজন মানুহ আহিল, বাটৰুৱা এজনে দেখি ক'লে, মহাশয় আপোনাৰ জাৰ লগা নাইনে, এই কম কাপোৰখিনিৰে আপুনি কেনেকৈ জীয়াই আছে? মানুহজনে ক'লে, উপায় নাই, মোৰতো আৰু বেছি দামী কাপোৰ মানে বেছি গৰম কাপোৰ কিনিবলৈ, নোমাল কাপোৰ কিনিবলৈ মোৰ সাধ্য নাই, অৰ্থনৈতিক অৱস্থা ভাল নহয়, গতিকে এইখিনি কাপোৰেৰে মই চলিব লাগিব। কৈছে, চিন্তা নকৰিব, মই আপোনাক গৰম কাপোৰ দিম, ইমান গৰম দিম আপুনি বিৰাট আৰাম পাব মানে ঠাণ্ডাৰ দিনকেইটা। মানুহজনে ক'লে, হ'ব যদি আপুনি বিচাৰিছে। ক'লে, ঠিক আছে মই ঘৰলৈ যাওঁ, মই কাইলৈ পুৱা আহিম, পুৱা আহিম, পুৱা আহি মই আপোনাক কাপোৰখিনি দি থৈ যাম। এদিন গ'ল, দুদিন গ'ল, তিনিদিন গ'ল, মানুহজন নাহিল। চতুৰ্থ দিনাৰ দিনা এই যে শুই আছিল ফুটপাথত মানুহজন, তেওঁৰ মৃত্যু হ'ল। কিহত মৃত্যু হ'ল? জাৰত মৃত্যু হ'ল, ঠাণ্ডাত মৃত্যু হ'ল। কিয়? কিয় জানানে? আশা, এক্সপেক্টেশ্যন। তাৰমানে ইমান দিনে মানুহজনৰ আশা আছিল যে কোনোবাই গৰম কাপোৰ আহি দিব, গতিকে মানসিকভাৱে তেওঁ নিজকে প্ৰস্তুত কৰি লৈছিল, মেণ্টেলি হি প্ৰিপেয়াৰ্ড হিমছেল্ফ, যে মই এই জাৰটো এই কাপোৰখিনিৰে সহ্য কৰিম। তেওঁ মেণ্টেলি কি আছিল? ষ্ট্ৰং আছিল, আৰু যিখিনি কাপোৰ আছিল সেই কাপোৰখিনিৰে সৈতে তেওঁ জাৰৰ সৈতে যুঁজিবলৈ সাজু আছিল। কিন্তু মনত আশা আহিল যে আৰু গৰম কাপোৰ আহিব, মানসিকভাৱে দুৰ্বল হৈ গ'ল, আৰু বেছি ঠাণ্ডা লগা হ'ল। আগতে কাৰণ ভাবি থাকে, ৰৈ আছে যে ঠাণ্ডাটো পাৰ হৈ যাব, কাপোৰ আহিব আহিব, মানসিকভাৱে মানুহজন দুৰ্বল হৈ গ'ল। গতিকে এফালে প্ৰচণ্ড জাৰ, এফালে মানসিক দুৰ্বলতা, দুইটাৰে সংমিশ্ৰণ হৈ মানুহগৰাকীৰ মৃত্যু। সেইকাৰণে কেতিয়াও এক্সপেক্টেশ্যন নাৰাখিবা জীৱনত, আশা নকৰিবা যে কোনোবাই তোমাক দিলে ভাল কথা, নিদিলে নাই, কোনোবাই তোমাক কিবা গাইড কৰি দিব, কোনোবাই তোমাক কিবা হেল্প কৰি দিব, কোনোবাই তোমাক এটা কিবা কৰি দিব, সেই এক্সপেক্টেশ্যনটো কেতিয়াও নাৰাখিবা। কাৰণ যেতিয়া এক্সপেক্টেশ্যন থাকিব, সেই যে ফুটপাথৰ মানুহজনৰ নিচিনা তুমি মানসিকভাৱে দুৰ্বল হৈ ৰ'বা, আৰু নিজতকৈ আনৰ ওপৰত বেছি ভৰসা কৰা হ'বা। সেইকাৰণে আজিৰ পৰা আমি আনৰ ওপৰত এক্সপেক্টেশ্যন, সেইকাৰণে আজি আমি আনৰ ওপৰত আমি এক্সপেক্টেশ্যন নাৰাখোঁ। যি আছে নিজৰ আছে, নিজে কৰিম। দীপক শর্মার ভিডিও সমূহ নিয়মিত রূপে পাবলৈ দীপক মোটিভেটর চ্যানেলটো সাবস্ক্রাইব করব আর বেল আইকন প্রেস করিবলে নাপাহৰিব।